So finally friends, iOS 16 মই আপডেট কৰি ললো। হ'ব হাঁহিব নালাগে, কাৰণ মোৰ ঘৰত ৰাউটাৰো নাই, ৱাইফাইও লোৱা নাই, মোবাইল ডাটাতে আপডেট কৰিছোঁ। আৰু ৰৈ আপডেট কৰোঁতে জানেই ইণ্টাৰনেট স্পীড কেনেকুৱা, অৱস্থা বেয়া হৈ গ'ল। ফাইনেলি আপডেট কৰিলোৱে যেতিয়া, চাওঁচোন কি নতুন আপডেট আহিছে। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যদি বেয়া লাগে ডিছলাইক কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, এপলে আমালৈ দুটা আপডেট পঠাইছিলে। এটা হৈ গ'ল iOS 15.7, যিটো অলমষ্ট মোৰ মোবাইলত 380 MB ওচৰা-ওচৰি আহিছিলে। আৰু এটা হৈ গ'ল iOS 16, যিটো অলমষ্ট মোৰ মোবাইলত 3.05 GB আহিছিলে। যিসকলে iOS 16টো নতুনকৈ আহিছে, ষ্টেবল হয় নহয়, কিবা প্ৰব্লেম আছে নি বুলি আপডেট কৰিবলৈ নিবিচাৰিছিলে, তেওঁলোকৰ কাৰণে এটা ছিকিউৰিটি আপডেট আছিলে iOS 15.7। আৰু মই যিমানখিনিলৈকে জানো iOS 16টোতো বহুতখিনি ষ্টেবলেই, কাৰণ বহুত দিনৰ পৰা ইয়াৰ বেটা ভাৰ্জন চলি আহিছে আৰু বহুতে ইনষ্টল দি বহুতে আপডেটো কৰিছে। iOS 16 মই আপডেট কৰাৰ আগত মোৰ এভেইলেবল ফ্ৰী স্পেচ আছিলে 29.65 GB, আৰু iOS 16 মই আপডেট কৰাৰ পিছত মোৰ এভেইলেবল ফ্ৰী স্পেচ আছে 29.06 GB। মানে যিবিলাক কেটছ ডাটা থাকে, যিবিলাক আনইউজুৱেল ফাইল থাকে, সেইবিলাক ৰিমুভ হৈ যায় ছফ্টৱেৰ আপডেট কৰাৰ লগে লগে। আপডেট কৰাৰ আগত মোৰ মডেম ফাৰ্মৱেৰ আছিলে 2.70.01, আৰু iOS 16ত আপডেট কৰাৰ পিছত নতুন মডেম ফাৰ্মৱেৰ আহি গ'ল 3.07.00। iOS 16টো আপোনালোকৰ iPhone 8ৰ পৰা আপ টু আপোনাৰ iPhone 13 Pro Maxলৈকে, আৰু এতিয়া যোনটো iPhone 14 চিৰিজ আহিছে, অভিয়াছলি তাততো আহিবই। আৰু যোনবিলাক আনছাপৰ্টেড ডিভাইচ, iPhone SEৰ পৰা iPhone 7 Plusলৈকে যিখিনি ডিভাইচ আছে, সেইখিনিত iOS 16 ছাপৰ্ট নকৰে। আৰু মেইন হাইলাইট ফিচাৰ্ছ হৈ গ'ল যে iOS 16ত মেইনলি লক স্ক্ৰীণত বেছিকৈ কাম কৰা হৈছে, ছফ্টৱেৰ হিচাপত লক স্ক্ৰীণত বেছিকৈ কাম কৰা হৈছে, আৰু হাৰ্ডৱেৰ হিচাপত iPhone 14ৰ কেমেৰাত বেছিকৈ কাম কৰা হৈছে। লক স্ক্ৰীণত আপোনালোকে গৈ ইয়াত ডিফাৰেণ্ট লক স্ক্ৰীণ আপোনালোকে এড কৰি ৰাখিব পাৰে। ইয়াত কাষ্টমাইজত গৈ আপোনালোকে ডিফাৰেণ্ট ৱালপেপাৰ চুজ কৰিব পাৰে। এখন আৰ্থ, মুন, চ'লাৰ ছিষ্টেম চব আছে। ইয়াত আপোনালোকে গৈ টাইমটো চেঞ্জ কৰিব পাৰে, টাইমৰ ফণ্ট, কালাৰ, অল এভৰিথিং কাষ্টমাইজ কৰিব পাৰে। ইয়াত আপোনালোকৰ উইডজেট লগাব পাৰে। উইডজেটত আপোনালোকৰ ফিটনেছ, হেল্থৰ, বেটেৰী পাৰ্চেণ্টেজ কিমান আছে, এলাৰ্মৰ বা কেলেণ্ডাৰৰ, আপোনালোকৰ নিউজৰ, ৱেডাৰৰ, সকলো ধৰণৰ উইডজেট লগাব পাৰে। তাৰপিছত ইয়াত আপোনাৰ ছেট এজ ৱালপেপাৰ পেয়াৰ, আপোনাৰ লক স্ক্ৰীণ আৰু হোম স্ক্ৰীণ দুয়োটাতে একেখন ৱালপেপাৰ ৰাখোঁ বুলি ক'লেও ৰাখিব পাৰে, নহ'লে ইয়াতো কাষ্টমাইজ কৰিব পাৰে। ইয়াত কাষ্টমাইজ কৰি পেলাই আপুনি হোম স্ক্ৰীণৰ কাৰণে বেলেগ ৱালপেপাৰ দিব পাৰে। আৰু যিবিলাক নটিফিকেশ্যন আগত ইয়াত আহিছিলে, এতিয়া আপুনি লক স্ক্ৰীণখন নাথাকিবৰ কাৰণে নটিফিকেশ্যনবিলাক তললৈ গুচি গ'ল। এনেকৈ যদি আপুনি চুৱাইপ আপ কৰে, তেতিয়া নটিফিকেশ্যনখিনি আহিব, আকৌ যদি চুৱাইপ ডাউন কৰে নটিফিকেশ্যনখিনি যাবগৈ। ইয়াৰ পৰা আগৰ নিচিনাকৈ আপুনি নটিফিকেশ্যনখিনি ৰিমুভো কৰিব পাৰে। তাৰপিছত আৰু এটা আপডেট আহিছে মেছেজত। মেছেজটো আপুনি যদি পঢ়িলে, চিন কৰিলে, তাৰপিছত আপুনি আনচিনো কৰিব পাৰে, বা মেছেজটো যদি দিওঁতে কিবা যদি ভুল হ'ল, বা কাৰোবাক যদি দিব নালাগিছিলে, দিব নলগীয়া মানুহ এজনক যদি দি দিছে মেছেজ, তেতিয়াহ'লে আপোনালোকে আনচেণ্ড কৰিব পাৰে, আনটো চেণ্ড কৰিব পাৰে। আৰু আপোনালোকে যদি কিবা মেছেজটোত যদি স্পেলিং মিষ্টেক হৈছে, তেন্তে আপোনালোকে ৰি-এডিট কৰি পেলাই স্পেলিংটো শুধৰাব পাৰে। আৰু এটা আপডেট আহিছে, বেটেৰী পাৰ্চেণ্টেজটো ইয়াত শ্ব' হৈ থাকে। আগতে এনেকৈ চুৱাইপ ডাউন কৰিলেহে শ্ব' হয়, এতিয়া আপোনাৰ বেটেৰী পাৰ্চেণ্টেজটো আগৰ আইফোনবিলাকৰ নিচিনা, iOS 12ৰ আগত যিখিনি আইফোন আছিলে তাত যেনেকৈ বেটেৰী পাৰ্চেণ্টেজটো iPhone 7, 8লৈকে যেনেকৈ বেটেৰী পাৰ্চেণ্টেজটো শ্ব' হৈ থাকে, ঠিক তেনেকৈ ইয়াত শ্ব' কৰিব পাৰে। ইয়াত অপশ্যন দিছে, ইয়াত বেটেৰী পাৰ্চেণ্টেজ বুলি আছে। এই টগলটো যদি অন কৰি দিয়ে, আপোনালোকে ইয়াত দেখিছে বেটেৰী পাৰ্চেণ্টেজটো আহি গৈছে। কিন্তু মোৰ এইটো ইমান এটা ভাল নালাগিলে, ইমান এটা পচন্দ নাই, আগৰ নিচিনা নহয়, সেইটো কাৰণে মই এইটো অফ কৰিয়ে থওঁ। তাৰপিছত নেক্সট গেলেৰীত গৈ যিখিনি আপোনালোকৰ হিডেন ফটো আৰু ৰিচেণ্টলি ডিলিট ফটো আছে, সেইখিনি আপোনালোকে এতিয়া নিজৰ ফেচ আই ডি লগাই পেলাই লক কৰি থ'ব পাৰে। এতিয়া মোৰ ফেচ আই ডিটো ৰিকগনাইজ কৰা নাই, চ' ইয়াত আনলক হোৱা নাই। ফেচ আই ডি দি পেলাই আপোনালোকে লক কৰি থ'ব পাৰে। তাৰপিছত নেক্সট আপডেটটো হৈ গ'ল, আগতে আপোনালোকে আইফোনত অকল ফটোৰ পৰাহে টেক্সটবিলাক কপি কৰিব পাৰিছিলে, কিন্তু এতিয়া ভিডিঅ'ৰ পৰাও আপোনালোকে টেক্সটবিলাক কপি কৰিব পাৰিব। সেইটো অকল আইফোনত ছেভ থকা ভিডিঅ'বিলাকৰ পৰাই সদ্যহতে হৈছে, ইউটিউবৰ ভিডিঅ'বিলাকৰ পৰা হোৱা নাই। হয়তো ছফ্টৱেৰ আপডেটৰ বা ইউটিউব এপৰ আপডেটৰ জৰিয়তে সেইটো আহি যাব। আৰু নেক্সট ফিচাৰ্ছটো হৈছে iOS 16ত আপোনালোকৰ আগতে ভাৰ্টিকেলি ফেচ আই ডিটো আনলক হৈছিলে, এতিয়া হৰিজেণ্টেলিও আপোনালোকে যদি কিবা ইউটিউব ভিডিঅ' চাই আছে বা কিবা যদি কাম কৰি আছে, হৰিজেণ্টেলি ফোনটো লৈ যদি লক হৈ গৈছে, তেন্তে হৰিজেণ্টেলি
আপোনালোকৰ ফেচ আইডিটো আনলক হৈ যাব। আৰু লাষ্ট ফিচাৰ্ছটো হৈছে ফিটনেছ এপত। ফিটনেছ এপটোত আপোনালোকে এপল ৱাটছ নোহোৱাকৈও গোটেইখিনি আপোনালোকৰ এক্সাৰচাইজ আপোনালোকে ট্ৰেক কৰিব পাৰে, গোটেইখিনি আপোনালোকে এক্টিভিটি ট্ৰেক কৰিব পাৰে। আৰু লগতে ঘৰত যদি কোনোবা বুজুৰ্গ মানুহ আছে, তেওঁলোকৰ যিখিনি মেডিকেশ্যন আছে, যিখিনি মেডিচিন লয় তেওঁলোকে, সেইবিলাক আপুনি টাইম টু টাইম ছেট কৰি থ'ব পাৰে, সেইবিলাকৰ নাম ভৰাই। আৰু ই টাইম টু টাইম ৰিমাইণ্ডাৰ দি থাকিব কোন টাইমত কি দৰৱ ল'বলগীয়া হৈছে, আনকি পানী কোন টাইমত কেতিয়া খাবলৈ হৈছে সিমানটো পৰ্যন্ত আপোনালোকক ৰিমাইণ্ডাৰ দি থাকিব। তো টপ ফিচাৰ্ছকেইটা এয়াই। আৰু এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ', ভুলটোতো বহুত হৈছেই চাগে, আপোনালোকে নধৰিব আৰু ভিডিঅ'টো লাইক কৰিব যদি ভাল লাগিলে, চেনেলটোতো ছাবস্ক্ৰাইব কৰিবই। নেক্সট এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আৰু মই বনাম যদি আপোনালোকে মটিভেট কৰে। তো প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।